नमस्कार বন্ধুসকল মই নতুন ভিডিওলৈ আছো আগ্ৰাম জনাইছো আজি কাটি বিহু কাৰণে আহি আছো ইয়া তুমিলক এই ভিডিওটো আৰম্ভ কৰো এটো কুটু এয়া মানুহ আহিছে ৰাইজ আমি টস মাৰি আছো দস্ত কায়ন নাই বলক আমি ভিডিওটো আৰম্ভ কৰো দস্ত হলে আগত মানুহ গৈ আছে এবেলা পিছে ৰাইজ এতিয়া দোস্ত কাতি বিহু আমাৰ ঘৰত হৈ আছে আমি সেৱা কৰি আছো এইফালে দোস্তয়া পিকেদা তুলসী দেৱীটো দোস্ত কেনেকুৱা লাগিছে ক'ব দেই আপোনালোকক তুলসী দেৱীটো দেখুৱাই পিনি ভিডিঅ'টো সমাপ্ত কৰি দিছো দেই দোস্ত এইটো তুলসী বেটি অকণ শ্ল' মোশ্যনত দেখুৱাই দিছো দোস্ত গান এটা লগাই দিছো এনেকুৱা